ঈদো আহিলা আর কাম চাম করবা লাগছিল কাম বনে নাই নুনে পয়সা পাতিও লাগছিল এলাও র পথক লগে যাও বিলাক চাফা করবা লাগছিল এটা কাম লাগছিল যাও নাকি এটা দেখুন কথা কাম বেশি জানিছিল আৰু হয় নেকি ঠিক ভালে হৈছিল মোৰো মানে অলপ বাগান খৰচ মানে অলপ চাফা কৰিব লগা হৈছিল যে মনতে হ'ব আৰু ঠিকে আছে বাৰু দে দাদা আৰু কিমান দূৰ তোমাৰ পথ পালোৱে অলপ জেগা আছে ঠিকে আছে ব'লা এইবিলাকে চাফা কৰা চাফা কৰিবা দেই মই আহিছোঁ দেই গধূলি হ'ল ঘৰত যাব লাগছিল পইচাখিনি দিয়া নাই দিব এতিয়া ঘৰলৈ বাজাৰ চাজাৰ নিব লাগছিল গধূলি দাদা দাদা আহিছে নুনে আহিছোঁ ৰ মই দাদা আহিলা আজি মই বহুত কাম কৰিলোঁ হয় নেকি ঠিকে আছে দিয়া ভাল হৈছে নে ভাল ঠিকে আছে দে তো তোমাক এতিয়া মই হাজিৰা দিব লাগিছিল আৰু এইখিনি আছে বাকী মই পাছত দিম দে হ'ব দে আজি এটা তৰফা পইচা মাৰবা পাৰা নাই যাওঁ ৰ অলপ বাজাৰলৈ পুৰা 1000 সেই চালাক চুটটো গুনি আছিল হেক মই ধৰবা পাৰলি